মানকাছৰৰ হোকছৰ বেপাৰীপাৰা জাহাজঘাটত যন্ত্ৰচালিত নাৱত আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ল চিকিৎসা সেৱা কেন্দ্ৰ। দক্ষিণ হালমাৰা মানকাছৰ জিলাৰ 21 নং মানকাছৰ বিধানসভা সমষ্টিৰ বিধায়ক আমিনুল ইছলামে উক্ত অনুষ্ঠানত উপস্থিত থাকে আৰু চিকিৎসা সেৱাৰ শুভ উদ্বোধন কৰে। ইয়াৰ লগতে উপস্থিত থাকে অতিৰিক্ত আয়ুক্ত হিতেশ মজুমদাৰ, যুটীয়া সঞ্চালক সুজিৎ দাস আৰু 12 জনীয়া চিকিৎসকৰ দল। এই চিকিৎসা সেৱাৰ ফলত চৰঞ্চলৰ ৰাইজৰ চিকিৎসাৰ ক্ষেত্ৰত যথেষ্ট সুবিধা হ'ব বুলি বিধায়কজনে সাংবাদিকৰ আগত মন্তব্য কৰে। এইটোৱে 18 তাৰিখৰ পৰা আমাৰ তেওঁলোকে সেৱা আগবঢ়াই আছে। এইটো আচলতে ধুবুৰীত আছিল, আমাৰ চবৰে যৌথ চেষ্টাত এইটো আমাৰ এতিয়া আমাৰ এই ডিষ্ট্ৰিক্টত তেওঁলোকৰ সেৱা আগবঢ়াবলৈ আমাক নিয়োগ কৰিছে, তেওঁলোকক নিয়োগ কৰিছে। গতিকে তেওঁলোক এটা মানে এটা ইউনিট, এইটো এখন সৰু সুৰা হস্পিটেলৰ নিচিনা, তাত ডক্টৰৰ পৰা আৰম্ভ কৰি ফাৰ্মাচিষ্ট, পেৰামেডিকেল চব আছে, তাত লেবৰেটৰীৰ ব্যৱস্থাও আছে। গতিকে এই নদীপৰীয়া যিখিনি এৰিয়া আছে আমাৰ কাৰণে হাৰ্ট টু ৰেচি এৰিয়া বুলি কয়, আমাৰ গাড়ী চাড়ী নোসোমায়, আমাৰ ৰেগুলাৰ ছাৰ্ভিচ দিয়ে। বিশেষকৈ বানপানীৰ সময়ত সেই এৰিয়াবোৰত ছাৰ্ভিচ দিয়াৰ কাৰণে বিৰাট এটা অসুবিধাৰ সৃষ্টি হয়। গতিকে এই বৰ্ড ক্লিনিক অহাৰ পৰা আমাৰ সেই অসুবিধাটো এতিয়া নাথাকিব। তেওঁলোক বৰ্ড ক্লিনিকত তেওঁলোকৰ মানে যিটো ছেটআপ আছে তাত মেডিকেল অফিচাৰ, ANM চব আছে। গতিকে তাত আমাৰ যেনেকৈ ANC কৰিব লাগে, গৰ্ভৱতী মাতৃক মানে ডেলিভাৰীৰ আগত 4 বাৰ কমপক্ষে পৰীক্ষা কৰাব লাগে, তেওঁলোকে তাত সেইটো ফ্ৰী কৰাব, ব্লাড টেষ্ট, লগতে গৰ্ভৱতী মাতৃৰ বিভিন্ন টেষ্টবিলাক কৰাব। তাৰপিছত বাচ্চাবোৰৰ ইনজেকশ্যন দিয়াৰ পৰা, গৰ্ভৱতীক ইনজেকশ্যন দিয়াৰ পৰা, যদি ইমিউনাইজেশ্যন যে RI বুলি কয়, ৰুটিন ইমিউনাইজেশ্যনৰ সেৱাখিনি গোটেইখিনি তেওঁলোকে কৰিব। তাৰ উপৰিও তেওঁলোকৰ যিটো OPD ক্লিনিক এটা আছে, সেইবোৰ তেওঁলোকে স্বাস্থ্যসেৱা আগবঢ়াব, মেডিচিন দিব, তাৰপিছত টেষ্ট কৰিব লাগিলে টেষ্টখিনি কৰাব, আৰু যিবোৰ হাই ৰিস্ক কেছ ওলায় তেওঁলোকৰ ক্ষেত্ৰত সেইবোৰ তেওঁলোকে হায়াৰ অথৰিটিলৈ ৰেফাৰ কৰিব। যেমন যেনেকৈ আমাৰ ডিষ্ট্ৰিক্ট হস্পিটেল আছে, নিয়াৰেষ্ট যিটো ইনষ্টিটিউচন আছে তালৈ ৰেফাৰ কৰিব। গতিকে পূৰ্ণাংগ সেৱা তেওঁলোকে আগবঢ়াব। থেংক ইউ। আজি দক্ষিণ শালমৰা মানকাছৰ জিলাৰ অন্তৰ্গত আমি বৰ্ড ক্লিনিকৰ এটা যথেষ্ট ডিমাণ্ড ইয়াৰ আগতেও ফেছ কৰিছিলোঁ। আমি এছেম্বলিত কেইবাবাৰো উত্থাপন কৰিছিলোঁ, স্পেচিয়েল মেম্বাৰ চাৱাৰত উত্থাপন কৰিছিলোঁ, মিনিষ্টাৰৰ লগত যোগাযোগ কৰিছিলোঁ। সৌ সিদিনা যেতিয়া মিনিষ্টাৰ আহিছিল চাৰ্কিট হাউচত, আমি খুব টানকৈ ধৰিছিলোঁ যে আমাৰ বৰ্ড ক্লিনিকটো হোৱা নাই, আমাৰ চৰৰ মানুহবিলাকে ট্ৰিটমেণ্ট পোৱা নাই। যিহেতু ব্ৰহ্মপুত্ৰ আৰু বিভিন্ন অঞ্চলৰ চৰৰ একমাত্ৰ পানী যোৱাৰ ৰাস্তা আমাৰ চাউথ চানৰ মানকাছ, ভূটানৰ পানী হওক আৰু ব্ৰহ্মপুত্ৰৰ পানী হওক আৰু অৰুণাচলৰ পানী হওক, যাব লাগিব মানকাছৰ মাজত। সেই মানকাছৰ চৰৰ বিভিন্ন অঞ্চল, আজি আমাৰ গোটাবাৰী পাটাকাটা আৰম্ভ কৰি হাজিৰহাটৰ পৰা আৰম্ভ কৰি আমাৰ মলাখোৱা, শুকচৰ, বৰালগা বিভিন্ন অঞ্চলত আমাৰ চৰ আছে। সেই চৰ অঞ্চলবিলাকৰ মানুহখিনি আমাৰ সচৰাচৰ আহিব নোৱাৰে আৰু ৰাতি বিৰাতি আহিব নোৱাৰে। সেইকাৰণে আমি তেখেতসকলৰ কাৰণে এটা বৰ্ড ক্লিনিকৰ আমি ডিমাণ্ড দিছিলোঁ আৰু সেই বৰ্ড ক্লিনিকটো অলৰেডি আমাৰ ইয়াত আহি পাইছে। যোৱা 18 তাৰিখৰ পৰা কাম আৰম্ভ হৈছে, আজি আমি এইটো অপেনিং কৰিলোঁ আৰু এইটোৰ জৰিয়তে আমাৰ চৰৰ মানুহে প্ৰতিটো চৰে চৰে আমাৰ এইটো যাব, তাত OPD থাকিব হ'ব, ইয়াত আমাৰ ডক্টৰ থাকিব, ফাৰ্মাচিষ্ট থাকিব, টেকনিচিয়ান থাকিব, তাৰপিছত আমাৰ নাৰ্ছ কেইবাজনীও থাকিব। তো ফুল ছেটআপ, এটা হস্পিটেলৰ যিটো ছেটআপ থাকে সেই হস্পিটেল ছেটআপটো নাৱত যাব। কিবা প্ৰয়োজন হ'লে তাত যি ট্ৰিটমেণ্টৰ দৰকাৰ, মেডিচিন ফ্ৰীৰ পৰা আৰম্ভ কৰি ব্লাড টেষ্টৰ পৰা, চুগাৰ টেষ্টৰ পৰা, ব্লাড গ্ৰুপ টেষ্টৰ পৰা, এইবিলাক টেষ্ট আমাৰ নাৱতেই হ'ব। তো চ' এই তাত OPDবিলাক হৈ আজি চৰৰ মানুহবিলাকৰ যিটো সুবিধা হ'ল, মই ভাবোঁ এইটো যথেষ্ট এটা ভাল সুবিধা হৈছে। আমাৰ জইণ্ট ডাক্টৰ চাহাব আছে, আমাৰ এছিষ্টেণ্ট জইণ্ট ডাক্টৰ চাহাব আছে, আমাৰ হেল্থ যিটো আমাৰ কি কয় ADC চাহাব তেখেতো আছিল। আমি গোটেইখিনি যৌথভাৱে আজি উদ্বোধন কৰিলোঁ। আজিৰ পৰা এই ছাৰ্ভিচটো আমাৰ মানুহবিলাকে পাই থাকিব। মই ভাবোঁ যে হেল্থ ডিপাৰ্টমেণ্টৰ যিটো তেখেতসকলৰ লিখা মেলা, তেখেতসকলৰ যিটো প্ৰেছাৰ, আৰু মই এছেম্বলিত যথেষ্টখিনি প্ৰেছাৰ ক্ৰিয়েট কৰি মিনিষ্টাৰ লগত লগ ধৰি, ED-ৰ লগত লগ ধৰি, MD, NHM-ৰ লগত লগ ধৰি বিভিন্নভাৱে প্ৰেছাৰ ক্ৰিয়েট কৰি আজি কিন্তু আমি এই চৰৰ মানুহবিলাকৰ, আমাৰ দেনালগা, নিপুৰালগা, কালিয়ালগা, শুকচৰ, মলাখোৱা, গোটাবাৰী বিভিন্ন অঞ্চলৰ মানুহবিলাকৰ কিন্তু আজি চিকিৎসাৰ যিটো সুবিধা হ'ল, মই ভাবোঁ আমাৰ সমষ্টিৰ চৰ অঞ্চলৰ মানুহৰ কাৰণে বহুত ডাঙৰ এটা উপকাৰ আছে। ইয়াত পাৰ্টিকুলাৰ ছেপাৰেট ডক্টৰ আছে, সেইটো অকল বৰ্ড ক্লিনিকৰ কাৰণে থাকিব, ছেপাৰেট টেকনিচিয়ান অকল বৰ্ড ক্লিনিকৰ কাৰণে, আমাৰ ফাৰ্মাচিষ্ট বেলেগকৈ থাকিব, আমাৰ 3-4 জনী নাৰ্ছ থাকিব,
ভিতরতে আমার সকল ব্যবস্থা, ইয়ার বাথরুম বেমারে চোয়া, যদি কোনবা সরত ক্যাম্প করত প্রবলেম হয় বানপানির সময়, ইয়ার ভিতরতো ক্যাম্প করব পারি, ইয়ার ভিতরতো ট্রিটমেন্ট করব পারি, যথেষ্টখানি কাম ইয়াত হব। মই ভাবো এটু আমার সমষ্টির কারণে এটা আজ এটা একটা ভাল দিন, এটা আমার হিস্টিক্যাল ডেভেলপ কব বিচার। ব্যুরো রিপোর্ট, রিপোর্টার রাগনেন নিউজ।